বর্তমান মধ্যে রেডি হৈছো যাবলে পুলিশ বাজার। গুড ইভিনিং এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। আকৌ এটা নতুন ব্লগত সকলোকে স্বাগতম জানাইছো। আর মই বর্তমান আছো শিলংত। ব্যাকগ্রাউন্ডটো দেখি গম পাইছেই সাগে মই শিলংলৈ আহিলোঁ জাস্ট ওয়ান উইকৰ কাৰণে, কাৰণ এওঁলোকৰ কলিগ এগৰাকী তেওঁৰ ল'ৰাৰ বিয়া আছে ইয়াত। আৰু যিহেতু মই খ্ৰীষ্টান বিয়া আজিলৈ খাই পোৱা নাই, ফাৰ্ষ্ট টাইম খ্ৰীষ্টান বিয়ালৈ যাম, সেইকাৰণে ভাবিলোঁ মিছ নকৰোঁ, শ্বিলঙলৈ আহি গ'লোঁ। আৰু তেওঁলোক আমাৰ একদম নেবাৰো হয়, নেক্সট ডোৰ নেবাৰ। তেওঁলোকৰ ঘৰটো একদম লাইটেৰে ধুনীয়াকৈ সজাইছে, ভাবিলোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ। আৰু মই যেতিয়া যাবলৈ ওলাইছোঁ পুলিশ বজাৰ, এওঁ আহি পোৱা নাই ঘৰলৈ, আহি আছে অফিচৰ পৰা, মানে ওলোৱাই নাই এতিয়ালৈ। মই জাষ্ট ৰেডি হৈছোঁ, মানে জাষ্ট কাপোৰটোহে পিন্ধিলোঁ, বাকী চুলি তুলি আঁচুৰিব আছে, শুই আছিলোঁ, চকুটোকে একদম ফুলি আছে। তথাপিও ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ, বস্তু কেইটামান কিনিবলৈ আছে, পুলিশ বজাৰলৈ যাওঁ। এতিয়া 7টা বাজিবই হ'ল আৰু তাতে অলৰেডি চব বন্ধেই হৈ যায়, 7টালৈ 20 মিনিটমান আছে, চাওঁ তথাপিও কি পাওঁ নাপাওঁ, যদিতো আৰু উপায় নাই। আৰু এওঁ যিহেতু অফিচৰ পৰা ওলোৱাই নাই, মই ভাবিলোঁ ভাজিখন লৰালৰিকৈ বনাই থৈ যাওঁ, কাৰণ কেইটা বাজেতো আহিব মানে পাওঁতে ঠিক নাই, এতিয়ালৈ যোৱাই নাই বজাৰলৈ। আৰু মই ইয়াতে কাটি থৈছোঁ নহৰু, পিঁয়াজ, বিলাহী, ধনিয়া অকণমান আৰু জলকীয়া। নৰ্মেল আলুৰে চব্জি এখন বনাম বুলি ভাবিছোঁ, এটা মাৰি থোৱা আছে, আহি পেলাই গৰম গৰম ৰুটি বনাই ল'ম। আৰু ভাজিকণ হৈ থাকিলে মানে তাতে টেনশ্যন ফ্ৰী হৈ বজাৰকেইটা কৰিবও পাৰিম, যদিহে খোলা থাকে আৰু দোকানবোৰ। মই ইয়াতে তেলতে তেজপাত আৰু জলকীয়া দিছোঁ, তাতে অকণমান গৰম হোৱাৰ পিছত তেলখিনি হালধি দি পেলাই নহৰুখিনি তেলত ফ্ৰাই কৰি লৈছোঁ। এনেকৈ নহৰুখিনি তেলত ফ্ৰাই কৰিলে বহুত ভাল স্মেল আহে আৰু তাৰ টেষ্টটো মোৰ ভাল লাগে। তাৰপিছত তেনেকৈ আৰু পিঁয়াজ দি পেলাই, আৰু তেনেকৈ একো মই মছলা নাই দিয়া, বিলাহীখিনি দি পেলাই তাতে নিমখ দিছোঁ, তাৰপিছত বিলাহীখিনি অকণমান বইল হ'বলৈ দিছোঁ। আৰু মছলা মই অকল ধনিয়া গুড়ি অকণমান দিছিলোঁ, নিমখ আৰু হালধি, জাষ্ট সেয়াই। ধনিয়াই অকণমান বেছিকৈ দিছোঁ কাৰণ বেছি একো মছলা দিয়া নাই। এইখিনি দি মই ভালকৈ ভাজি ভাজি পেলাই অকণমান আলু পিটিকা আছিলে ৰাতিপুৱা, আলু পৰাঠা বনাইছিলোঁ, এওঁক টিফিনত আলু পৰাঠা দিছিলোঁ, গতিকে এইখিনি অকণমান ৰাতিপুৱাৰ আলু থাকি গ'ল। পিঁয়াজ আৰু ধনিয়া দি ফ্ৰাই কৰা আছিলে আৰু অলপ জলকীয়া দি, সেইখিনিও ইয়াতে মিক্স কৰি আলুখিনি দি পেলাই অকণমান ভাজি লৈ লৰালৰিকৈ মানে পানী দি পেলাই তেনেকৈ ভাজিকণ বনাম। তাৰপিছত আপোনালোকক মই লাইটিংখিনি দেখাম, তাৰপিছত একেলগে গৈ থাকিম পুলিচ বজাৰ। আৰু মোৰ ভাজিও হৈ গ'ল। আৰু বজাৰলৈ ওলোৱাৰ আগতে আপোনালোকক মই ইহঁতক ঘৰটো মানে বিয়া ঘৰখন দেখাই দিওঁ, কাৰণ আমাৰ বিয়া ঘৰবোৰ কেনেকুৱা হয়, আমি কলগছ লগাওঁ বা ঘৰতে অকণমান ৰভা দিওঁ, আজিকালিতো বিবাহ ভৱনতে হয় বেছিভাগ, তথাপিও ঘৰত অকণমান ৰভা দিওঁ আৰু মানুহ পূৰা ভৰ্তি হৈ থাকে ন সেইকেইদিন। কিন্তু ইয়াতেতো বেলেগ হয়, ইয়াতে এওঁলোকে লাইটছ লগাইছে, একদম দিৱালী ফিলিঙে আহিছে মোৰ। বলক আপোনালোকক দেখুৱাই দিওঁ। ৰেডি হৈ গ'লোঁ যাবলৈ, হুডি চুডি পিন্ধি লৈছোঁ কাৰণ আজি বহুত বেছি ঠাণ্ডা হয় ইয়াত। আৰু এওঁ অফিচৰ পৰা ওলাইছে, মোক অকণমান আগবাঢ়ি যাব দিছে, তেনেহ'লে ব'লক একেলগে গৈ থাকোঁ পুলিচ বজাৰলৈ। এতিয়া ঘৰটো গোটেইখিনি ঠিক ঠাক কৰি পেলাই তলা চলা মাৰি লওঁ, তাৰপিছত একেলগে ওলাই গৈ থাকিম। তাৰপিছত ঠিক ঠাক কৰি ল'লোঁ, ব'লক তেন্তে একেলগে ওলাই গৈ থাকোঁ। এওঁ অফিচৰ পৰা ওলালে, এতিয়া মই তলৰ লাইট ছাইড অফ কৰি তলা চলা মাৰি লওঁ, তাৰপিছত লগ পাম।
dibakar. আৰু আমি বজাৰ পাই গলো আৰু ইয়াতে পুলিচ বজাৰতে এনেকুৱা পাৰ্কিং আছে আপোনালোকে যদি নাজানে ইয়ালৈকে কেতিয়াবা আহে পাৰ্কিং নাপায় যদি সেইকাৰণে মই ভাবিলোঁ অকণমান দেখাই দিওঁ এয়া ইয়াতে পাৰ্কিং প্লট আছে মানে পইচা লয় পাৰ আৱাৰ 10 নে 20 ৰুপিজ ছামথিং এনেকুৱা লয় সেয়া ষ্ট্ৰেইট সেইটো পুলিচ বজাৰ হয় আৰু একদম পুলিচ বজাৰ ওচৰতে আছে আপোনালোকে পুলিচ বজাৰ আহি কাৰোবাক সুধিলেই গম পাব তাতে ছেফো হয় আৰু ইয়াতেতো ঠাই নাই গাড়ী থ'বলৈ গতিকে সেইকাৰণে আপোনালোকক দেখুৱাই দিলোঁ আৰু বোলক তেনেহ'লে বজাৰলৈ যাওঁ চাওঁ কি কি খোলা আছে আৰু বেছিভাগ চাগে বন্ধেই হ'ল দোকানবোৰ খোলা থাকক বা বন্ধ মানুহ কিন্তু পুৰা ভিৰ ভৰ্তি হৈ আছে আৰু আমি আহিছোঁ এখন বাবলাছ বুলি দোকানখনত অকণমান গৰম চুৱেটাৰ চাব লগা আছে এওঁলৈ তাতে ফাৰ্ষ্ট সোমাই লওঁ তাৰপিছত মোৰ বস্তু এটা কিনিবলৈ আছে সেইটো আপোনালোকক একদম বিয়াৰ দিনাখন দেখাম যদি পাওঁ তেতিয়াহে আৰু ইয়াতে বহুত বহুত চুৱেটাৰ ওলাইছে বহুত ধুনীয়া ধুনীয়া কোটছবোৰ ওলাইছে দেখিলেইতো লওঁ লওঁ লাগেই কিন্তু এতিয়া তেনেকৈ লৈ নলওঁ তাৰপিছত বজাৰত চুৱেটাৰটো আৰু মোক যোনটো লাগিছিলে সেইটো পালোঁ একজেক্ট নহয় তথাপিও চলাই দিব পাৰি তাৰপিছতে আমি ঘৰলৈ গৈ আছোঁ এতিয়া তাৰপিছত ঘৰ আহি পাওঁতে আমাৰ 10টামানেই বাজিলে আহি আমি ৰুটি ভাজি খালোঁ অলপ দৌৰা দৌৰিকৈ বনালোঁ কাৰণে ভিডিঅ' কৰা নহ'ল তাৰপিছত দেখিছোঁ একদম বিয়া ঘৰত গোটেই মানুহবোৰে গান লগাই নাচি আছে ইমান ধুনীয়াকৈ এনজয় কৰিছে বিৰাট ভাল লাগিলে দেখি ভাবিলোঁ ভিডিঅ' কৰি আপোনালোককো অকণমান দেখুৱাই দিওঁ দেখি মোৰো একদম তালৈকে গৈ নাচোঁ নাচোঁ লাগি গৈছে আৰু কালি ৰাতি ব্লগটো এণ্ড কৰাই নহ'ল সেইকাৰণে ভাবিলোঁ ৰাতিপুৱাই বিছনাতে আছোঁ এতিয়া ব্লগটো ষ্টাৰ্ট কৰি দিওঁ বুলি ভাবিলোঁ চাই থাকিব ব্লগটো আৰু আজি হৈছে থাৰ্চডে 3 নৱেম্বৰ আৰু এওঁ অফিচলৈ যাব অকণমান পিছত এতিয়া বাজিছে ৰাতিপুৱা 6:30 আৰু মই বাকী কামখিনি কৰি লওঁ বাকী গা পা ধুই উঠি আপোনালোকক আকৌ লগ পাই আছোঁ আৰু মই গা পা ধুই উঠি আজি যিহেতু থাৰ্চডে গোঁসাই বাচনকেইটা ধুই ল'লোঁ আৰু ভালকৈ চব ধুই মেলি চাফা কৰি লক্ষী ঘট পাতিলোঁ আৰু চাকি তাকি দি ভাবিলোঁ আজি অকণমান ধূনা জ্বলাই দিওঁ ভাল লাগে ঘৰত ধূনা দিলে আপোনালোককো দেখাই দিছোঁ অকণমান মই এনেকৈ গোটেই ঘৰতে ধূনাখিনি ঘূৰাই পেলাই তাৰপিছত ব্ৰেকফাষ্ট কৰিবলৈ বহিছোঁ আজি ব্ৰেকফাষ্ট একদম চিম্পল একো বনোৱা নাই ব্ৰেডতে বাটাৰ লগাই লৈছোঁ আৰু ইফালে চাহ আছে আৰু লগতে চকোজ খাম বুলি ভাবিলোঁ সেইকাৰণে গাখীৰ গৰম কৰি লৈছোঁ তাতে চকোজ অকণমান দি কল কাটি ল'ম আৰু আজি এনেকৈ ব্ৰেকফাষ্ট কৰিম চ' মই খাই লওঁ ব্ৰেকফাষ্ট আপোনালোকে ব্ৰেকফাষ্টত কি খালে জনাব আৰু ব্লগটো চাই থাকিব আৰু ব্ৰেকফাষ্ট কৰি ঘৰৰ ইটো সিটো কাম কৰোঁতে মই ভিডিঅ' বনাবই পাহৰিলোঁ আৰু ডাইৰেক্ট এতিয়া লাঞ্চত দেখাইছোঁ আজি ফ্ৰাইড ৰাইচ বনাইছিলোঁ এওঁক টিফিনত ফ্ৰাইড ৰাইচ দিছোঁ আৰু সেইকাৰণে মই এনেকৈ বাতিলোঁ ইমান ঠাণ্ডা আজি একদম ব্লেংকেট চেকেণ্ড লৈ এতিয়া লাঞ্চটো কৰিবলৈ ওলাইছোঁ তাৰপিছত আবেলি আপোনালোকক দেখাম
এয়া বিয়া ঘৰত এতিয়া আবেলি ইমান ধুনীয়াকৈ তেওঁলোকৰ ঘৰৰে ৰিলেটিভ চাগে ছোৱালীবোৰে চবেই মিলি পেলাই এনেকৈ ফুল লগাই আছে মেইন এণ্ট্ৰেঞ্চত। ঘৰততো তেনেকৈ কি হ'ব নাজানো, কাৰণ কাইলৈ আছে বিয়াখন, 4th November, কাইলৈ ৰাতিপুৱা চাৰ্চত হ'ব আৰু আমাৰ ইনভিটেশ্যনটো আছে আবেলি ৰিচেপশ্যনৰ। গতিকে ঘৰত তেনেকৈও কিবাকিবি বনাইছে অকণমান ৰভা দি পেলাই, ইয়াতো কিবা হ'ব চাগে নিয়ম, মই তেনেকৈ ভালকৈ নাজানো। আৰু ইয়াৰ চিৰিটো এনেকৈ ফুল এনেকৈ কাপোৰ লগাই দিছে গোটেই ঘৰৰ ছোৱালীবোৰে মিলিয়ে কৰিছে, সেইকাৰণে ভাল লাগিছে। আৰু এইবোৰ চাই মেলি মই আহিলোঁ কিটচেনত ডিনাৰ বনাবলৈ, এওঁতো অফিচৰ পৰা অহাই নাই। আৰু আজি যিহেতু থাৰ্চডে, চিম্পলকৈ ভেন্দি মচালা বনালোঁ, জাষ্ট আদা নহৰু পিঁয়াজ বিলাহী দি পেলাই ভেন্দি আলু এনেকৈ ভাজিছোঁ। আৰু এফালে মই দাইলটো উঠাই দিছিলোঁ, দাইলটো অলৰেডি হৈ গ'ল আৰু চাউল ধুই থৈছোঁ, তেনেকৈ খাওঁ আজি চিম্পলকৈ। আৰু আজি ব্লগটো ইমানতে এণ্ড কৰোঁ, আকৌ লগ পাম।